টেকনিকেললৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মোৰ যিটো ভিডিঅ' দিছিলোঁ এণ্ড্ৰইডৰ বেটাৰী কেনেকৈ বচাব তাৰে লেব ছেশ্যন 2 এইটো। লেব ছেশ্যন 1 মই দেখাইছিলোঁ এণ্টিভাইৰাছৰ ওপৰত, লেব ছেশ্যন 2 এনেকৈ মই থাকিব, কাৰণ লেব এটা দেখাই নিদিলে কিছুমানৰ অসুবিধা হয় বুলি মই গম পাওঁ। গতিকে মই নিজে অসুবিধা পাইছিলোঁ যেতিয়া মই শিকি আছিলোঁ। গতিকে ফটাফট মই কৈ দিছোঁ কি কৰিব লাগিব এণ্ড্ৰইডৰ বেটাৰী বচাবৰ কাৰণে। ফাৰ্ষ্ট আপোনালোকৰ যিটো নেটৱৰ্ক, এইটো নেটৱৰ্ক এনেকৈ মই এটা অন ৰাখিছোঁ। ছাপ'জ বহুতৰে এনেকৈ অন কৰি থৈ দিয়ে। তাৰপিছত এই লোকেশ্যনটো বহুতে অন কৰি থৈ দিয়ে, মই বাৰু অফ কৰি দিলোঁ ইয়াতে। অ'কে, লোকেশ্যনটো আকৌ মই অন কৰি দিছোঁ। অ'কে, তাৰপিছত ৱাইফাই বহুতে অন কৰি থৈ দিয়ে। ৱাইফাইটো অন কৰি থ'ব নালাগে। ৱাইফাইটো অন কৰি থ'লে বেটাৰী খাই থাকিব। আননেচেচাৰী ডাটা অন কৰি থ'ব নালাগে, সেইটো অফ কৰি দিব। লোকেশ্যনৰ যদি দৰকাৰ নাই একো, লোকেশ্যনটো অফ কৰি ৰাখিব। যিখিনি অদৰকাৰী আছে, ভলিউমটো মোৰ দৰকাৰী, ভলিউমটো মই ৰাখিছোঁ, এইটো ফাৰ্ষ্ট। এতিয়া হৈছে টাৰ্ণ অন লোকেশ্যন, ক্ল'জ মই দিছোঁ, নালাগে মোক এতিয়া লোকেশ্যন। তাৰপিছত ছেকেণ্ডটো হৈছে ছেকেণ্ড মষ্ট ইম্পৰ্টেণ্ট আপডেট। আপোনালোকে প্লে ষ্ট'ৰত যাব। যদি ডেটা অন হৈ থাকে তেনেহ'লে প্লে ষ্ট'ৰত কিন্তু অট'মেটিক আপডেট হৈ যাব, যদি এইটো ছেটিং কৰা থাকে। ছেটিংছত যাব আপোনালোকে, এই ছেটিংছত গৈ ইয়াতে এইটো কৰি থ'ব, ডু নট অট' আপডেট এপছটো কৰি থ'ব। যদি এইটো কৰা থাকে, নৰ্মেলি এইটো কৰা থাকে ফোনবিলাকত বাই ডিফল্ট, অট' আপডেট এপছ এট এনি টাইম, বা কিছুমানত অট' আপডেট এপ অভাৰ ৱাইফাইও কৰা থাকে। এইটো ভাল অপশ্যন, ৱাইফাই পালে অট' আপডেট হ'ব, ন' প্ৰব্লেম। ৱাইফাইত আপোনাৰ চাৰ্জ নাযায়। কিন্তু যদি ডেটা চাৰ্জ আপুনি লিমিটেড প্লান লৈছে এটা, তেনেহ'লে আপোনাৰ ডেটা চাৰ্জটো যাবই, লাহে লাহে হ'ব, স্পীডটো ইমান নাপায়। মোবাইলৰ যিটো ছিগনেল এইটোত ইমান হেৰি নহয়, নাপাব। গতিকে স্পীডবিলাক হেৰি হৈ থাকিব, আপোনাৰ বেটাৰী কনজিউম হৈ থাকিব। গতিকে ডু নট অট' আপডেট এপ এইটোত থ'ব, ডু নট অট' আপডেট এপ, এইটো ছেটিং কৰি ল'ব। তাৰপিছত আৰু এটা কথা কৈছিলোঁ, অট' ব্ৰাইটনেছ। অট' ব্ৰাইটনেছ কৰাৰ লগে লগে ব্ৰাইটনেছ বাঢ়ি গ'ল, কিন্তু অট' ব্ৰাইটনেছত নথ'ব। অট' ব্ৰাইটনেছ হ'লে চেঞ্চৰটোৱে কাম কৰি থাকিব। চেঞ্চৰটোক কিয় আমি ইমান দিগদাৰি দিব লাগে, বেটাৰী কনজিউম হয়। সেইকাৰণে আমি এইটো অট' ব্ৰাইটনেছ কৰি আমি যিখিনি দৰকাৰ, যিখিনিত আমি ভালকৈ দেখা পাওঁ, সেইটোত আমি ৰাখিম। নেক্সট আমাৰ হৈছে এটা বেয়া অভ্যাস আছে কি, আমি বহুতবিলাক এপ খোলোঁ। ছাপ'জ মই মেছেজিং এপটো খুলিলোঁ, ঠিক আছে। মই নেক্সট গুগল ক্ৰম ব্ৰাউজাৰটো খুলিলোঁ, ঠিক আছে। নেক্সট মই ইয়াতে যাই পেলাই মই ছাপ'জ কেলকুলেটৰটো খুলিলোঁ, দেখাবৰ কাৰণে মই গৈ আছোঁ। কেলকুলেটৰটো খুলিলোঁ। নেক্সট মই যাই ছাপ'জ মোৰ ইনষ্টাগ্ৰাম খুলিলোঁ। অ'কে, এনেকৈ মই বহুতকেইটা এপ খুলিলোঁ বা খোলোঁ আমি। খুলি আমাৰ কিছুমানৰ বহুত বেছিভাগৰে মই ক'ব লাগিব কি অভ্যাস, জাষ্ট এনেকৈ যায় বাছ। এই অভ্যাসটো যে আমি এপবিলাক বন্ধ কৰি দিছোঁ, বেকগ্ৰাউণ্ড এপবিলাক, সেইটো আমি নিজে কৰিব নালাগে। সেইটো এণ্ড্ৰইডৰ কাম, এণ্ড্ৰইডক কৰিব দিব লাগে। যদি আমি অফ কৰি দিলোঁ, আকৌ মই এপটো যেতিয়া ষ্টাৰ্ট কৰিম, প্ৰচেছৰটো আকৌ কষ্ট পাব, বেটাৰীটোৰ ওপৰত আকৌ হেঁচা পৰিব। গতিকে সেইটো কৰিব দিব নালাগে, সেইটো এণ্ড্ৰইডে নিজে কৰিব। নেক্সট যাব আপোনালোকে, চবচে ইম্পৰ্টেণ্ট এইটো, এপত ফোনত গৈ ইয়াতে বিল নাম্বাৰ বুলি এটা আছে, বিল নাম্বাৰত যদি 7 বাৰ ক্লিক কৰে, 1 2 3 4 5 6 7, ইয়াতে কি দিছে, ন' নিড, ইউ আৰ অলৰেডি ডেভেলপাৰ। মই এইটো কৰিয়ে থৈছোঁ, কিন্তু আপোনালোকে যদি কৰে 7 বাৰ কৰাৰ পিছত ইয়াতে কি দেখাব, ইউ আৰ এ ডেভেলপাৰ বুলি দেখাব। কংগ্ৰেচুলেশ্যনছ, ইউ আৰ এ ডেভেলপাৰ এনেকৈ দেখাব। দিয়াৰ পিছত এই ডেভেলপাৰ অপশ্যনটোত যাব, এইটো বাই ডিফল্ট অফ হৈ থাকিব, অন কৰি ল'ব। অন কৰি লৈ অ'কে কৰিব। কৰি ইয়াতে যিকেইটা ছেটিংছ আছে সেইকেইটা হ'ল দৰকাৰী ছেটিংছ, মই দেখাই দিছোঁ, বাকীবিলাক চাব নালাগে। এইখিনি এনিমেশ্যনবিলাক অফ কৰি ৰাখিব। মই এইটো এনিমেশ্যন অফ কৰি দিছোঁ, এইটো এনিমেশ্যন অফ কৰি দিছোঁ, আৰু এনিমেশ্যন ডিউৰেশ্যন স্কেলটো অফ কৰি দিছোঁ। এনিমেশ্যন গোটেইবিলাক অফ কৰি ৰাখিছোঁ, তেতিয়া বেটাৰী ভাল হয়। 4 GB ৰেণ্ডাৰিং নকৰিব। তাৰপিছত ইয়াতে আছে লিমিট, ড'ন্ট কিপ এক্টিভিটিছটো অন কৰি দিব, অট'মেটিক এক্টিভিটি বন্ধ হৈ যাব। আৰু বেকগ্ৰাউণ্ড প্ৰচেছ লিমিটটোক আমাৰ যিটো ষ্টক এণ্ড্ৰইডৰ যিটো মই কৈছিলোঁ কথাটো, ষ্টেণ্ডাৰ্ড লিমিটত সি ৰাখে ফেক্টৰী ছেটিংছত, সি অট'মেটিক বন্ধ কৰে। 10টা এপ খুলিলে সি অট'মেটিক ষ্টেণ্ডাৰ্ড লিমিট যিটো, যদি 8টা এপৰ কাৰণে আছে বেকগ্ৰাউণ্ড, বা 6টা এপৰ কাৰণে সি 6টা থাকিব, বাকী 4টা বন্ধ কৰি দিব। তাৰ কাৰণে কোনো বুষ্টাৰ বা ক্লিন মাষ্টাৰ লগোৱাৰ দৰকাৰ নাই, সেইটো এণ্ড্ৰইডত ইনবিল্ট আছে। এইবিলাকে হিডেন ট্ৰিক্স এণ্ড্ৰইডৰ। চ' এইবিলাক মই শ্বেয়াৰ কৰিছোঁ আপোনালোকৰ লগত। মই কোনো হেৰি কৰিব যোৱা নাই, কোনো ষ্টাডি দেখাব যোৱা নাই। মই যিখিনি জানো, যিখিনি হেৰি কৰোঁ, বা যিখিনি মই আগৰ ভিডিঅ'টোত কোৱা নহ'ল,
গতিকে মই ভাবিছোঁ এবাৰ এটা লেব ছেশ্যন এটা কৰি মই স্ক্ৰীণ ৰেকৰ্ডিং এটা কৰি আপলোড কৰি দিম আপোনালোকৰ সুবিধাৰ কাৰণে। তো এইখিনি, ইয়াৰ বাহিৰেও আৰু কি থাকিল বাকী? ইয়াৰ বাহিৰেও আৰু বাকী নাই। ইয়াৰ বাহিৰেও এই স্ক্ৰীণ টাইমতো আছে এটা, স্ক্ৰীণ টাইমতো দেখাই দিওঁ। ডিছপ্লেত যাব, এইটো ইম্পৰ্টেণ্ট, এইটো বহুত ইম্পৰ্টেণ্ট। ডিছপ্লেত যাব, ডিছপ্লেত যায় এইটো, কিছুমানে এইটো 10 মিনিট কৰি থৈ দিয়ে। 10 মিনিট কৰি থৈ দিলে বেটাৰীটো এইটো স্ক্ৰীণটো ৱেক হৈ থাকিব, জাগি থাকিব। গতিকে স্ক্ৰীণটো ৱেক হৈ থাকিলে আপোনাৰ মেক্সিমাম কিমান 15 ছেকেণ্ডত ৰাখিব, বা খুব বেছি 30 ছেকেণ্ডত ৰাখিব পাৰে, তাৰ ওপৰত নাৰাখিব। 30 ছেকেণ্ড ইজ দ্য বেষ্ট, মই 30 ছেকেণ্ডতে ৰাখোঁ। চ' যিখিনি ছেটিং দৰকাৰী সেইখিনি কৰক, কৰিলে, আৰু মই যেনেকৈ ইয়াত ভিডিঅ'টো দেখাইছোঁ এনেকৈ কৰক। কৰিলে আপোনালোকেও যদি বেটাৰী বেকআপ ভাল পায় তেনেহ'লে মোক কমেণ্ট ছেকশ্যনত নিশ্চয় লিখি জনাব, আৰু মোৰ ভিডিঅ'টো ছাবস্ক্ৰাইব কৰিব। ইজিএছ টেকনিকেল আপোনালোকৰ আমাৰ সকলোৰে একেলগে চেনেল, আমি সকলো মিলি আমি আমাৰ নলেজবিলাক আমি শ্বেয়াৰ কৰিব লাগিব। মোৰ যদি কিবা পইণ্ট ৰৈ গ'ল আপোনালোকে নিশ্চয় কমেণ্ট ছেকশ্যনত লিখক। আৰু আজিৰ এই ভিডিঅ'টো চোৱাৰ বাবে মই বহুত ধন্যবাদ দিছোঁ আপোনালোকক। আৰু ভিডিঅ'টো নিশ্চয় লাইক, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব নাপাহৰিব, কাৰণ মই এনেকুৱা ভিডিঅ' আপোনালোকৰ লৈকে সদায় লৈ আহি থাকোঁ। আজিলৈ ইমানতে সামৰিছোঁ, আৰু ইয়াকে কৈ ভিডিঅ'টো মই অফ কৰিব যাই আছোঁ। জয় হিন্দ, জয় আই অসম, বন্দে মাতৰম।